বহুত বছৰৰ পৰাই চলি আছে মদৰ উৎপাতটো, মানে বহুতেই বেছি এনেকৈ আগৰ পৰাই ধৰা যায় আছে। তাৰপিছত ইয়াতে আউটপোষ্টত মানে দিয়া যায়, আছামীবিলাক দিয়া যায়, আকৌ নেক্সট দিনা মানে পইচা পাতি লৈ পেলাই এনেকৈ এৰি দিয়া যায়। যোৱাকালি এনেকৈ আকৌ হাতেলোতে ধৰা পেলোৱা গ'ল, তাৰপিছত এনেকৈ থানাত দিয়া গতোৱা হ'ল। এই আজি আৰু এইখিনি মানে এই আবকাৰী বিভাগ আহি পেলাই যিখিনি আমাক সহায় সহযোগ কৰিলে আৰু মহিলাখিনি, তাক লৈ বহুতখিনি আনন্দিত হৈছোঁ। যাতে তেওঁলোকে উচিত শাস্তি পায় বেপাৰীকেইজনে, আৰু আমি যাতে মানে তেওঁলোকে যাতে আৰু নেক্সট টাইম যাতে এনেকুৱা কাম কৰিব নোৱাৰে, আৰু তেনেকুৱাকৈ যাতে আমাক এইখিনি ন্যায় দিয়ে। আৰু এজনৰ নাম কি? প্ৰশান্ত ডেকা, আৰু এজন হৈছে অমৰজ্যোতি দাস। তিনি বস্তামান মাল পাইছিলোঁ, পালো তাৰমানে ছাৰহঁতে আজি ৰাতি ধৰিছে নহয়, কালি ভিৰকাৰণত মহিলাবিলাকক মাতিছে আৰু এৰি দিছে। আমাক সেইটো নালাগে, আমাক এৰি দিয়াতো আমি নিবিচাৰোঁ, কাৰণ আমি ৰাতি দুবাৰ কাৰণে ঘূৰি আছোঁ ল'ৰা ছোৱালীবিলাক এৰি এৰি ফেলে। তাহাঁতক শাস্তি পাব লাগে, তাহাঁতক যাতে জেল হয়। সেই জেগা ভাল হ'ব লাগে, আমাৰ ল'ৰা ছোৱালীবিলাক সৰু হৈ আহিছে, তাতে ডাঙৰ হৈ আহিব, যাতে তাহাঁতেও ভাল শিক্ষা পায়। আৰু মানে মালবিলাকৰ পৰা আঁতৰ হ'ব লাগে, মানে মাল বেপাৰীলে শাস্তি পাব লাগে। আৰু বহুত বছৰৰ পৰাই চলি আছে মদৰ উৎপাতটো, মানে বহুতেই বেছি এনেকৈ আগৰ পৰাই ধৰা যায় আছে। তাৰপিছত ইয়াতে আউটপোষ্টত মানে দিয়া যায়, আছামীবিলাক দিয়া যায়, আকৌ নেক্সট দিনা মানে পইচা পাতি লৈ পেলাই এনেকৈ এৰি দিয়া যায়। যোৱাকালি এনেকৈ আকৌ হাতেলোতে ধৰা পেলোৱা গ'ল, তাৰপিছত এনেকৈ থানাত দিয়া গতোৱা হ'ল। এই আজি আৰু এইখিনি মানে এই আবকাৰী বিভাগ আহি পেলাই যিখিনি আমাক সহায় সহযোগ কৰিলে আৰু মহিলাখিনি, তাক লৈ বহুতখিনি আনন্দিত হৈছোঁ। যাতে তেওঁলোকে উচিত শাস্তি পায় বেপাৰীকেইজনে, আৰু আমি যাতে মানে তেওঁলোকে যাতে আৰু নেক্সট টাইম যাতে এনেকুৱা কাম কৰিব নোৱাৰে, আৰু তেনেকুৱাকৈ যাতে আমাক এইখিনি ন্যায় দিয়ে। আৰু এজনৰ নাম কি? প্ৰশান্ত ডেকা, আৰু এজন হৈছে অমৰজ্যোতি দাস। তিনি বস্তামান মাল পাইছিলোঁ, পালো তাৰমানে ছাৰহঁতে আজি ৰাতি ধৰিছে নহয়, কালি ভিৰকাৰণত মহিলাবিলাকক মাতিছে আৰু এৰি দিছে। আমাক সেইটো নালাগে, আমাক এৰি দিয়াতো আমি নিবিচাৰোঁ, কাৰণ আমি ৰাতি দুবাৰ কাৰণে ঘূৰি আছোঁ ল'ৰা ছোৱালীবিলাক এৰি এৰি ফেলে। তাহাঁতক শাস্তি পাব লাগে, তাহাঁতক যাতে জেল হয়। সেই জেগা ভাল হ'ব লাগে, আমাৰ ল'ৰা ছোৱালীবিলাক সৰু হৈ আহিছে, তাতে ডাঙৰ হৈ আহিব, যাতে তাহাঁতেও ভাল শিক্ষা পায়। আৰু মানে মালবিলাকৰ পৰা আঁতৰ হ'ব লাগে, মানে মাল বেপাৰীলে শাস্তি পাব লাগে। আৰু